বিশ্বনাথ ঘাটৰ ব্ৰহ্মপুত্ৰৰ পানীজুৱলিত এটা হেণ্ডকাফেৰে বন্ধা মৃতদেহ উদ্ধাৰ হৈছে। মৃতদেহটো হেণ্ডকাফসহ ব্ৰহ্মপুত্ৰত জাপ দিয়া আচমত আলী ওৰফে নালকুৰ বুলি সন্দেহ কৰা হৈছে। বিশ্বনাথ ঘাটৰ দক্ষিণ পশ্চিম দিশৰ কাজিৰঙাৰ দাঁতি কাষৰীয়া অঞ্চলত এই মৃতদেহটো পোৱা গৈছে। শুকুৰবাৰে নিশা বিশ্বনাথৰ নদী আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰিছে। যোৱা 17 ফেব্ৰুৱাৰীৰ পৰা কুখ্যাত গড় চিকাৰী আচমত আলী ওৰফে নালকুক সন্ধানহীন হৈ আছিল। কেৰালাত গ্ৰেপ্তাৰ হোৱা মষ্ট ৱান্টেড নালকুক অসমলৈ অনা হৈছিল। 17 ফেব্ৰুৱাৰীৰ নিশা তেওঁক বিশ্বনাথ ঘাটৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ কেটাং টাপুলৈ লুকুৱাই ৰখা অস্ত্ৰৰ সন্ধানত নিয়া হৈছিল। আৰক্ষীৰ দাবী মতে তাতেই তেওঁ আৰক্ষীৰ হাতৰ পৰা ওলাই গৈ হেণ্ডকাফসহ ব্ৰহ্মপুত্ৰত জাপ দিছিল আৰু তাৰ পাছৰে পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈ আছিল আচমত আলী ওৰফে নালকু। নালকুৰ সন্ধানত আৰক্ষী, SDRF আৰু বন বিভাগে ব্ৰহ্মপুত্ৰৰ বুকুত অভিযান চলাই আছিল আৰু অৱশেষত 7 দিনৰ মূৰত ওলোৱা হেণ্ডকাফেৰে বন্ধা এই মৃতদেহটো আচমত আলী ওৰফে নালকুৰ বুলি সন্দেহ কৰা হৈছে। অৱশ্যে এই পৰ্যন্ত এই মৃতদেহ সন্দৰ্ভত কোনো আনুষ্ঠানিক ঘোষণা হোৱা নাই। আমি স্পটলৈ যাইহে গোটেই ডিটেইলছখিনি ক'ব পাৰিম। যিহেতু স্পটলৈ আমি যাই পোৱা নাই, গতিকে তাতে আৰক্ষীৰ লোক আছে আৰু আমি এতিয়া ফৰেষ্টৰ পাৰ্চনেলৰ লগত স্পটলৈ যাই আছোঁ। আমি তাৰ পৰা আমি ডিটেইলছখিনি গম পাম। নাই, আমি স্পটত যাইহে গোটেই ভেৰিফিকেশ্যন কৰিব পাৰিম। ধন্যবাদ। বিশ্বনাথৰ পৰা কাজী জেইদুল ইছলামৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।